হেল্ল' বন্ধুসকল, মই ৰিয়াজুল হক আৰু আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে খেল মহাৰণ 2.0 কাৰণে অনলাইন আবেদন কৰিব। আৰু যিসকল কেণ্ডিডেটে বিভিন্ন ধৰণৰ প্ৰতিযোগিতাৰ বাবে কিছুমান প্ৰতিযোগিতাৰ অনুষ্ঠান বিচাৰি ফুৰে তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো বহুত হেল্পফুল হ'ব। বা যিসকল খেলুৱৈ আছে, ভাল খেলুৱৈ আছে তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো বহুত হেল্পফুল হ'ব। তো বন্ধুসকল, আপোনালোকে খেল মহাৰণৰ কাৰণে অনলাইন আবেদন কৰিবৰ কাৰণে গুগল বা ক্ৰম ব্ৰাউজাৰত আহিব আৰু ইয়াতে সাৰ্চ কৰিব খেল মহাৰণ বুলি। খেল মহাৰণ বুলি সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ যিটো ফাৰ্ষ্টৰ যিটো লিংকটো থাকিব খেল মহাৰণ 2.0 ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে বিভিন্ন ধৰণৰ খেল আছে, যেনে এথলেটিক্স, ফুটবল, কাবাডী, ভলীবল আৰু সুইমিং, চাইক্লিং, চেছ এই খেলবিলাক আপোনালোকে কম্পিটিশ্যনত যোগদান কৰিব পাৰিব। তো তাৰ কাৰণে আপোনালোকক ইয়াতে যিসকলে নতুনকৈ আহিছে তেওঁলোকৰ কাৰণে ইয়াতে নিউ ৰেজিষ্টাৰ কৰিব লাগিছে, তেওঁলোকৰ কাৰণে ইয়াতে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিলেই হ'ল। আৰু ডকুমেণ্টছৰ ক্ষেত্ৰত আপোনালোকৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটোৱে মেইনলি লাগিব। চিম্পলি ইয়াতে একচেপ্ট এণ্ড প্ৰচিডত ক্লিক কৰিব। একচেপ্ট এণ্ড প্ৰচিড ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে যিটো আছে ডিষ্ট্ৰিক্ট, LAC, GP, PCDC, ৱাৰ্ড, ETC, চিলেকশ্যন প্ৰচেছ, আপোনালোকে ইয়াতে চিম্পলি ইণ্টাৰ 10 ডিজিট মোবাইল নম্বৰটো 10 অংকৰ মোবাইল নম্বৰটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত আপোনালোকৰ ইয়াতে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। তাৰপিছত কনচালটেঞ্চিটো চিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকৰ যিটো GP আছে ৱাৰ্ড আছে সেইটো আপোনালোকৰ ইয়াতে চিলেক্ট কৰিব লাগিব। GP মানে হ'ল গাঁও পঞ্চায়তটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব। তাৰপিছত ইয়াতে আপোনালোকে যিটো আপোনালোকৰ ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো যিটো আপোনালোকৰ ID প্ৰুফত আছে সেই ID প্ৰুফ মতে এণ্টাৰ কৰিব। ইয়াতে ID প্ৰুফ মতে ডেট অফ বাৰ্থটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াতে চিম্পলি প্ৰচিড অপশ্যনত ক্লিক কৰিব। প্ৰচিড অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ইয়াতে তাৰপিছত আপুনি ইয়াতে ষ্টেটটো চিলেক্ট কৰিব। ষ্টেটটো এতিয়া দিয়া আছে। তাৰপিছত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। তাৰপিছত আপোনাৰ যিটো পোষ্টেল এড্ৰেছ, পোষ্টেল কোড সেই পোষ্টেল কোডটো আপুনি দিব, যিটো পিন নাম্বাৰ। আৰু ইয়াতে আপোনাৰ যিটো আছে যে প্লিজ টিক দ্য বক্স ইফ পাৰ্মানেণ্ট এড্ৰেছ ইজ ছেম এজ কম্বিনেশ্যন এড্ৰেছ। যদি আগৰ যিটো কম্বিনেশ্যন এড্ৰেছ এইটো যদি ছেমে আছে তেনেহ'লে আপোনালোকে ইয়াতে এটা টিক মাৰ্ক দিব। তেনেহ'লে আপোনাৰ যিটো আপোনাৰ এড্ৰেছ সেই এড্ৰেছটো ছেম হৈ যাব। আৰু ইয়াতে আপোনালোকৰ যিটো কণ্টেক্ট ডিটেইলছ আছে মোবাইল নম্বৰটো আৰু অল্টাৰনেটিভ যদি আৰু অন্য নম্বৰ থাকে বা এনাদাৰ নম্বৰ থাকে তেনেহ'লে এই নম্বৰটো ইয়াতে আপুনি মানে এণ্টাৰ কৰিব। আৰু ইয়াতে আপোনাৰ মেইল ID, ইমেইল IDটো এণ্টাৰ কৰিব। তাৰপিছত চিলেক্ট ইউৰ স্পৰ্টছ ডিচিপ্লিন টু পাৰ্টিচিপেট। ইয়াতে আপোনালোকে যোনটো খেলত অংশগ্ৰহণ কৰিব বিচাৰে সেইটো খেলটো ইয়াতে টিক মাৰ্ক দি ল'ব। দৌৰৰ কাৰণে 100 মিটাৰ, 200 মিটাৰ বা ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত ইয়াতে আপোনালোকে ক্লিক এণ্ড ভিউত ক্লিক কৰিব। ক্লিক এণ্ড ভিউত ক্লিক কৰাৰ পিছত আপোনাৰ অলপ লোডিং হ'ব আৰু তাৰপিছত এই যিটো আপোনাৰ মানে প্ৰিণ্ট আউট পেজ আছে সেইটো আপোনালোকে ফাইনেল ছাবমিটত আপডেটত ক্লিক কৰাৰ আগতে 2-3টা মান ডকুমেণ্টছ আপলোড কৰিব লাগিব। তাৰে ভিতৰত এটা হ'ল ফটো, পাছপোৰ্ট চাইজ যিটো ফটো আছে সেই ফটোটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব, মানে আপলোড কৰিব লাগিব। ফটোটো 100 KB ওপৰত হ'ব নালাগিব। আৰু যিটো আধাৰ কাৰ্ড বা পান কাৰ্ড আছে সেই আধাৰ কাৰ্ড বা পান কাৰ্ডটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব। তো তাৰ কাৰণে আপুনি এনেকৈ আপোনালোকৰ যিটো ফাইলটো ছাবমিট কৰিব সেই ফাইলটোৰ এইটো যিটো নাম্বাৰ আছে সেই নাম্বাৰটো ইয়াতে এণ্টাৰ মানে শ্ব' কৰিব। তাৰপিছত ইয়াতে আপোনালোকে চিম্পলি ফাইনেল আপডেটত ক্লিক কৰিব।
ফাইনেল আপডেটত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিটো আছে যে ৰেকৰ্ড ইজ সেভড সাকসেসফুলি, ইয়াত আপোনালোকে সিম্পলি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন কাৰ্ড খেল মহাৰণৰ 2.0 যিটো কাৰ্ড আছে সেই কাৰ্ডটো ইয়াতে আপোনালোকৰ মানে এণ্টাৰ হৈ আহিব। তো বন্ধুসকল, এনেকৈ আপোনালোকে খেল মহাৰণৰ কাৰণে যিটো অনলাইন আবেদন কৰিব সেইটো এনেকুৱা চিষ্টেমত আবেদন কৰিব পাৰিব। তো বন্ধুসকল, যদি মোৰ ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ এটা কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে আৰু মই নতুনকৈ ভিডিঅ' বনোৱাৰ এটা মটিভেট পাওঁ।